আজি মই কি কম, সোণৰ কণী পৰা সাধু। এখন গাঁৱত এজন মানুহ আছিল, মানুহজনৰ কি নাম আছিল জানানে? দুখীৰাম। দুখীৰাম আৰু দুখীৰাম বহুত দুখীয়া আছিল। মানুহজনৰ কি নাম আছিল? দুখীৰাম নাম আছিল। তাৰপিছত দুখীৰামে এদিন কি কৰিলে, বজাৰৰ পৰা গৈ হাঁহ এটা হাঁহ কিনি আনিলে। হাঁহটো ক'ৰ পৰা কিনি আনিলে কৈ দিয়া, ক'ৰ পৰা কিনি আনিলে হাঁহটো? বজাৰৰ পৰা। ক'ৰ পৰা কিনি আনিলে হাঁহটো? বজাৰৰ পৰা। তাৰপিছত হাঁহটো কিনি অনাৰ পিছত দুখীৰামে কি কৰিলে, কি খাব দিয়ে হাঁহক, কি খাব দিয়ে? হাঁহে কি খায়? চাউল খায়, ভাত খায়, আৰু যে চাউলৰ যে মল সেয়াও খায়। হাঁহটো কি খাব দিয়াছিল? চাউল, চাউল, ধান, ধানো খায় হাঁহে। হাঁহে কি কি খায় তোমালোকে কৈ দিয়াচোন। চাউল, ধান, ভাত, মল এইবিলাক খায় ন। তাৰপিছত এনেকৈ দুখীৰামে হাঁহটোক খুৱাই খুৱাই থাকোঁতে এদিন কি কৰিলে, সঞ্জু মোৰ ফালে চোৱা, হাঁহটোই কি কৰিলে, এদিন এটা সোণৰ কণী পাৰিলে। আজি এটা কালি এটা এনেকৈ তাৰমানে কণী বিকি বিকি কণী মানে পাৰি থাকোঁতে দুখীৰামে কণী দোকানত যাই বিক্ৰী কৰে। কণী বিক্ৰী কৰিলে আমি পইচা পাওঁ নে নাই? আমি দোকানত বিক্ৰী কৰি দিলে কণী দোকানী আমাক পইচা দিব না? মোৰ ফালে চাই থাকা, আমি যদি দোকানত কণী দিওঁ দোকানী আমাক পইচা দিব নে নিদিব? দিব। তাৰপিছত দুখীৰামেও সেই সোণৰ কণীকেইটা এইফালে নাচাবা দে, মোৰ ফালে চাই থাকা। তাৰপিছত কি হ'ল, দুখীৰামে এনেকৈ হাতৈ তাৰমানে এটা দুটা কৰি, আজি এটা কণী পাৰিলে সোণৰ কণী, কালি এটা সোণৰ কণী পাৰিলে, পাৰাতে পাৰাতে দুখীৰামে কণীকেইটা বজাৰত দোকানত বিক্ৰী কৰি থৈ আহে। আৰু সেই বিক্ৰী কৰা পইচাৰে কি কৰে, চাউল কিনি আনে, দালি কিনি আনে। দুখীৰাম বহুত দুখীয়া আছিল। তাৰপিছত দোকানৰ পৰা কি কি কিনিব পায়, দোকানত কি কি থাকে কৈ দিয়া? চেনি, দালি, মিঠাতেল, আলু, পিঁয়াজ, এইবিলাক দুখীৰামে দোকানৰ পৰা কিনি আনে কণী বিক্ৰী কৰি। তাৰপিছত এনেকৈ কণী পাৰোঁতে পাৰোঁতে দুখীৰামৰ বহুত লোভ লাগিল। দুখীৰামে কি ভাবিলে জানা? দুখীৰামে ভাবিলে, হাতৈতো এটা এটাহে কণী পাৰি আছে, হাতৰ পেটত বহুত কণী আছে নিশ্চয়। সেনেকৈ ভাবিলা, কি বুলি ভাবিলে, হাতৰ পেটত বহুত কণী আছে কিন্তু হাতৈ এটা এটাহে কণী পাৰি আছে, হাঁহৰ ভিতৰতো কণীবিলাক, সোণৰ কণীবিলাকতো জমা হৈ আছে। দুখীৰামে সেনেকৈ ভাবিব ধৰিলে। তাৰমানে দুখীৰামৰ কি হ'ল, লোভ লাগিল। দুখীৰামে কি ভাবিব ধৰিলে ভাৰ্গৱ, দুখীৰামে কি ভাবিলে, হাতৰ পেটত বহুত কণী আছে, আৰু যদি মই কণীকেইটা একেদিনাই পাওঁ, দোকানত বিক্ৰী কৰোঁ, তেতিয়াহ'লে মই বহুত পইচা পাম। সেনেকৈ ভাবিলে দুখীৰামে ন। তাৰপিছত কি কৰিলে, এদিনাখন দুখীৰামে মস্ত চকা এখন হেৰি লৈ, দা এখন লৈ হাতৰ পেটটো ফালি দিলে, একদম এনেকৈ পূৰা ফালি দিছে, পেটটো ফালি দিছে। ফালি দিয়াতে কি হ'ল, হাঁহটো মৰি থাকিল। তাৰপিছত হাঁহৰ পেটত সোণৰ কণীও বহুত দেখা নাপালে। তাৰপিছত দুখীৰামৰ কি হ'ল, বহুত দুখ লাগিল। দুখীৰামৰ কি হ'ল, বহুত দুখ লাগিল, হাঁহটো মৰি থাকিল। তাৰপিছত হাঁহটোৰ পেটত তাৰমানে বহুত কণী থকা বুলি ভাবিলে, হাঁহটো যে কাটি কাটি দিলে পেটটো। দিয়াৰ পিছত হাঁহৰ ভিতৰত কণী নাছিল, এদিনত এটা কৰিহে কণী পাৰে, ইমান ডাঙৰ ডাঙৰ কণী আৰু ইমান পাব নেকি? তাৰপিছত দুখীৰামে কি হ'ল, হাঁহটো মৰিলে, আৰু দুখীৰামে একদম কান্দি আছে বহুত জোৰ। কেনেকৈ কান্দিছে দুখীৰামে? দুখীৰামে কি হ'ল, দুখতে কান্দি আছে। কি হ'ল, দুখীৰামে বহুত বেছি লোভ কৰাৰ কাৰণে দুখীৰামৰ হাঁহটো মৰি থাকিল, আৰু সি যে পইচা যে পাই আছিল এটা এটা কণী বিক্ৰী কৰি দোকানত, সেইটো পইচাও সি নাপোৱা হ'ল। কি হ'ল, বেছি লোভ কৰাতে দুখীৰামৰ হাঁহটো মৰি থাকিল। হাঁহে এদিনত এটাহে কণী পাৰে, হয়নে নহয়? সাধু সাধু কথা হে কেনে লাগিল সাধুটো?
সাধু তো কেনে লাগিল, থাপৰি বজাই দিয়া, সাধু তো ভাল লাগিছে যদি তোমালোকৰ।